ন্যায় পালে ঢেকিয়াজুলিৰ নৰসংহাৰৰ বলি পৰিয়ালে দুজনক মৃত্যুদণ্ড দুজনক যাৱজ্জীৱন কাৰাদণ্ড এনআইৰ আদালতৰ ৰায়ত সন্তুষ্টি ভুক্তভোগীৰ পৰিয়ালৰ 2014 চনৰ 30 ডিচেম্বৰ অসমবাসীৰ বাবে এক ভয়াৱহ দিন ঢেকিয়াজুলিৰ বাতাচিপুৰ অঞ্চলৰ হাতিজুলি আৰু শান্তিবৰ গাঁৱত এনটিএফবি সংবিজিত গোটে ছয় আদিবাসী নিৰীহ লোকক নিৰ্মমভাৱে গুলিয়াই হত্যা কৰিছিল সুদীৰ্ঘ চাৰি বছৰৰ পিছত এই ঘটনাৰ ৰায়দান দিয়ে ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাই নৰহত্যাকাৰী এনডিএফবি সংবিজিত গোটৰ সদস্য অজয় বসুমতাৰী আৰু বিষ্ণু নাৰ্জাৰীক মৃত্যুদণ্ডৰ ৰায় দিয়াৰ লগতে নিতুল দৈমাৰী আৰু সঞ্জু বৰদলৈক যাৱজ্জীৱন কাৰাদণ্ড বিহে আদালতৰ ৰায়ৰ পিছতেই সন্তুষ্টি প্ৰকাশ কৰিছে এই জঘন্য বৰ্বৰ ঘটনাৰ ভুক্তভোগী পৰিয়ালে আমাৰ মাক যোনে মাৰিছিলে সিহঁতক ফাঁচি দিলে আমাৰ শান্তি হ'ব সিহঁতক ফাঁচি দিয়া বুলি খবৰ পাইছোঁ বহুত হেৰি ভাল লাগিলে আৰু যিসকলে গোটেই জীৱন কাৰাদণ্ড হেৰি পালে এইসকলক যোনে হেৰি কৰি দিলে ইহঁতক ধন্যবাদ জনালোঁ মোৰ বৰজনা আছিলে কি নাম আছিলে কৰ্ণ হেমব্ৰম ইটো গাঁৱত চাৰিজন আছিলে শান্তিপুৰ গাঁৱত দুজন আছিল এনডিএফবিৰ হত্যালীলাত কোনোৱে যদি হেৰুৱাইছিল পুত্ৰক কোনোৱে স্বামী কোনোৱে হেৰুৱাইছিল মাতৃ এই ভয়াৱহ ঘটনা সংঘটিত হোৱাৰে পৰা হত্যাকাৰীৰ বিৰুদ্ধে উচিত ৰায় বিচাৰিছিল ভুক্তভোগীৰ পৰিয়ালে মানে আনন্দই পাইছোঁ কিন্তু আমাৰ পুত্ৰ থাকিলে আমি মৰালৈকে একেলগতে আনন্দে জীৱন যাপন কৰিলোঁ হয় এইটা অলপ দুখ মনত থাকি গ'ল অসমৰ ইতিহাসত পোন প্ৰথমবাৰৰ বাবে নৰহত্যাকাৰী উগ্ৰপন্থী সংগঠনৰ সদস্যক মৃত্যুদণ্ডৰ ৰায়দান দিলে ন্যায়ৰ বিশেষ আদালতে এই ৰায়ৰ পিছতে কেৱল ভুক্তভোগী পৰিয়ালকেইটাই নহয় আনন্দিত হৈ পৰিছে এতিয়া দল সংগঠনসমূহো মিছামাৰীৰ পৰা হৰেণ ভূমিজ নিউজ 18 অসম নৰ্থ ইষ্ট